এজাৰৰ শাৰী শাৰী দীঘলীয়া নীলা পদ্ম তোমাৰ মনত আছেনে বাৰু? বেলিটোৱে ভটিয়াবৰ হৈছিল। দিগন্তৰ হেঙুলি আভাক খেদি খেদি ধৰি ৰখাই থোৱাৰ মন জাগিছিল। তোমাৰ এমুকুৰা হাঁহিত মই মোৰ ভাল লগাবোৰো অনুভৱ কৰিছিলোঁ। আগুৱাই গৈ আছিলোঁ। দুয়ো হেঙুলি বেলিটো খেদি দীঘলীয়া নীলা বাটটোৱেদি। যেন এখনে নীলা চাদৰেৰে আৱৰি ৰাখিছে দুয়োকে। দুয়ো যেন মৌনতাৰ এপাচি অনুভৱত উপচি আছিলোঁ নিৰলে। লাজ ভয়ত আতংকিত মুখখন বাৰে বাৰে লুকুৱাব বিচাৰিছিলোঁ মই তোমাৰ পৰা। মই যে অনৰ্গল কথা কৈছিলোঁ তোমাক, তুমি মাথো মূৰ তুলি চাই ৰৈছিলা একেধৰে। মই যে তোমাৰ চাৱনিত বিষণ্ণ হৈছিলোঁ জানা। এনেদৰে নাচাবা মোক কেতিয়াও, বৰ লাজ লাগে। এনে দৃষ্টিক্ষেপত মই হেৰাই পেলাওঁ নিজকে এক অজান অবুজ আৱেগত। মোৰ অভিমানবোৰ ভাঙি পুনৰ তোমাৰ দুহাতৰ মাজত যে মোৰ এখনি হাত তুলি লৈছিলা মৰমতে। বুকুত অজান বেদনাই হেঁচা মাৰি ধৰিছিল জানা তেতিয়া। কিবা যেন নতুনত্বৰ জোৱাৰ উঠিছিল বুকুত। মোৰ সুকোমল হাতত তোমাৰ নীলাভ ওঠৰ পৰশে শিহৰিত কৰি তুলিছিল মোৰ মন সাগৰ। তোমাৰ স্পৰ্শত তুমি তুমি লগা হেঁপাহবোৰে অকস্মাতে হৃদয়ত এজাক অচিনাকি ধুমুহা বলিছিল জোৰেৰে। তোমাক যে সুধিছিলোঁ আকাশৰ ঠিকনা, আৰু তুমি যে উত্তৰত কৈছিলা সৌ আকাশখন চোৱা ইমান নীলা, আৰু ডাৱৰবোৰে উমলিছে নীলাবোৰৰ মাজত আমাৰ দৰে। আৰু মই কি চাইছিলোঁ জানা? মই চাই ৰৈছিলোঁ তোমাৰ দুচকুত প্ৰতিফলিত হোৱা মোৰ সপোনৰ আকাশখনি।